চ'তৰ শেষত আহিল বহাগ বিহু, নপাত সলাই জেঙত বগালে টিহু। আজি হ'ল গৰু বিহু ফুৰিম বুলি আহি, সোৱণশিৰি পাৰতেই ল'ম বুলি বহি। সদায় ভাল লাগে এই পৰিৱেশ, সকলো দুখ কষ্ট হৈ যায় শেষ। লাহে লাহে বৈ থাকে নৈ পাৰৰ বতাহ, নাই কোনো কোলাহল মুক্ত আকাশ। তাতে আকৌ ভাল লাগে লগৰ কেইটা থাকিলে, কথা পাতি ভাল লাগে মনবোৰ মিলিলে। বহুদিন এনেকৈ ওলাই অহা নাই, তাতে মোৰ ভাল লাগে নৈপৰীয়া ঠাই। মনৰ আনন্দতে বাজনাটো তুলি দিলোঁ ৰগৰ বাজি যাওক বুলি। গাড়ীখনত জুবিনদাৰ গীত আছে বাজি, তালে তালে বজাবলৈ হলো মই ৰাজি। আজি মনটো বহুত লাগিল ভাল, অলপ দেৰি বজালো কাট খালেও তাল। মুক্ত আকাশ হেঙুলীয়া বেলি, নদীৰ পানীবোৰ তাতে আছে খেলি। তাৰ পাৰতেই পালো এটা কুকুৰ, লাহে লাহে মৰম কৰি আপোন হ'ল বুকুৰ। অলপ সময় তাৰ লগত ললো মই খেলি, ঘৰলেও যাবৰ হ'ল লহিয়ালে বেলি। ঘৰ আহি পাই বিহুলৈ ওলাই, কাপোৰ কানিবোৰ ৰুমত ললো সলাই। বাপুতি সাহোন বিহু আমাৰ ৰঙালী, সেই বুলি কান্ধত তুলি ললো টঙালি। অসমীয়া ডেকা বিহু ভাল পাওঁ, প্ৰত্যেক বছৰেই বিহু গাব যাওঁ। ঘৰৰ চোতালত ভিডিঅ' এটা তুলি, তাৰ পাছত খোজ ললো বিহু মাৰো বুলি। ইতিমধ্যে বিহু আৰম্ভ হৈ গ'ল, নাচনীও আহিছে ভাঙি হিল দৌল। সৰু কেইজনীৰ কিনো চাবা কোপ, নাচিবলৈ সময়ত লৈ থাকে খোপ। প্ৰথম দিনাই বিহু ভালকৈ পকিছে, গোটেই কেইজনীয়ে নাচিবলৈ শিকিছে। ডেকা বুঢ়া চেমনীয়া সকলোৱে মিলি, গোটেইবোৰ আহিছে বিহু মাৰিম বুলি। এয়াই হৈছে অসমীয়া কৃষ্টি, নতুন প্ৰতিভাৰ পটভূমিৰ সৃষ্টি। আকৌ এঘৰত জুৰি দিলোঁ বিহু, পেঁপাতিও বাজিলে টিট্টল টিহু। বজোৱাজন হৈছে ঘৰৰে গৃহস্থ, তেওঁ বোলে বিহুৱা উধাৰিলোঁ ৰহস্য। তাহানিৰ দিনতে বজাইছিলে পেঁপা, আমাৰ লগত বজাবলৈ আছিল বোলে হেঁপাহ। ঢুলীয়াই ঢোলত তুলি দিলে ৰগৰ, তালিয়ায়ো বজাই লগা নাই ভাগৰ। এনেকৈ বিহুখন ভালকৈ জমিল, গৰু বন্ধাৰ সময় হ'ল মানুহ অলপ কমিল। গধূলি আকৌ বিহু আহি পায়, ৰাইজৰ লগতেই দিলোঁ অলপ গাই। গৃহস্থই কান্ধত তুলি লৈ ঢোল, তালিখনত তুলি দিলে আঙুলিৰ বোল। ক'বাত দিলে কোবাই পুৰণি ঢুলীয়া, ৰুব নোৱাৰা হ'ল আমাৰ দলৰ তালিয়া। সেৱকীয়ে সেৱা ল'লে কৰজোৰ কৰি হাত, জ্যেষ্ঠজনে তাতে দিলে আশীৰ্বাদ। বটাত দিলে গুৱা আৰু পাণ, অৰিহণা এটাও ৰাইজক কৰিলে দান। পিছে হঠাতেই বতৰটো বেয়া হৈ আহিল, চেলেক চেলেককৈ বিজুলীও মাৰিল। লাহে লাহে চোতালত বৰষুণ পৰি, পানীয়ে ডোঙা পাতি চোতাল গ'ল ভৰি। বাৰান্দালৈ সোমালো কৰি লৰা লৰি, আজিলৈ হেনো ৰাইজ হ'ব ঘৰা ঘৰি। পাছদিনা পুৱা আমৰলি পাৰি, পৰুৱাই কামুৰি দিলে আমাক জাৰি। বিহুদিনাই খালে বোলে আমৰলিৰ টোপ, বছৰটোলৈ বেমাৰে নলগাই কোপ। তাৰ পাছত হাতেৰে ললো আমি বাচি, ধুনীয়াকৈ পেটত থম বুলি সাঁচি। খাই বৈ লৈ বিহুলৈ ওলাই, ভাইটিয়াই বাইকখন গৈ আছে চলাই। পথাৰৰ মাজৰ একা বেকা আলি, বেলিটিয়েও তাতে ৰহন দিছে ঢালি। মাজুলীৰ মাজৰ ধুনীয়া চাপৰি, প্ৰকৃতিয়েও দিছে বহাগৰ বাতৰি। তাৰ পাছত আহি ধৰো বিহুটিৰ যোৰা, সকলোবোৰ মিলি ডেকা আৰু বুঢ়া। গৃহস্থৰ ঘৰৰ খুৰী আৰু খুৰা, ৰ'ব নোৱাৰা হৈ নাচি দিলেহি পুৰা। দেউতাই ধৰিলে পুৰণি এটা গীত, বিহুখন আমাৰ হ'ল টপ টিপ। বিহু মাৰি মাৰি বেলি গ'ল পৰি, দেউতায়েও এপাক নাচ দিলে ধৰি। এয়াই আমাৰ বাপুতি সাহোন, এনেকৈয়ে থাকে সম্প্ৰীতিৰ বান্ধোন। এনেকুৱা সমন্বয় সদায় থাকক জীয়াই, হাড়ে হিমজুৱে শিৰা উপশিৰাই। বিহু আমাৰ আৱেগ, বিহু আমাৰ প্ৰাণ, বিহুৱেই ৰাখিব অসমীয়াৰ মান। আহক সকলোৱে বিহু ৰাখোঁ ধৰি, আহি থকা দিনবোৰত যুগমীয়া কৰি।